ডাঙৰীয়া, সুৰেন ফুকন ডাঙৰীয়া, তৰংগ গগৈ ডাঙৰীয়া, সদৌ অসম চুতীয়া জাতি সন্মিলনীৰ সভাপতি অমিয় কুমাৰ বৰা ডাঙৰীয়া, চুতীয়া উন্নয়ন পৰিষদৰ অধ্যক্ষ কুলকমল বৰুৱা ডাঙৰীয়া, অসম চৰকাৰৰ সাংস্কৃতিক বিভাগৰ প্ৰধান সচিব কল্যাণ চক্ৰৱৰ্তী ডাঙৰীয়া, এই চলচ্চিত্ৰৰ পৰিচালক বিশ্বজিৎ বৰা ডাঙৰীয়া, জ্যোতি চিত্ৰবনৰ অধ্যক্ষ বিদ্যাসাগৰ ডাঙৰীয়া, জ্যোতি চিত্ৰবনৰ উপাধ্যক্ষ সুনীল ৰাজকোঁৱৰ ডাঙৰীয়া, চলচ্চিত্ৰ নিগমৰ অধ্যক্ষ সীমান্ত শেখৰ ডাঙৰীয়া, যশস্বী শিল্পী প্ৰাঞ্জল শইকীয়া ডাঙৰীয়া, পূৰ্ণিমা শইকীয়া ডাঙৰীয়ানী, দীনেশ দাস ডাঙৰীয়া, যতীন বৰা ডাঙৰীয়া, মৃদুলা বৰুৱা ডাঙৰীয়ানীকে আদি কৰি মঞ্চত আৰু সভাস্থলীত উপস্থিত বিশিষ্ট ব্যক্তিসকল আৰু সুধীমণ্ডলী, ইতিহাসৰ এক স্বৰ্ণীল অধ্যায়ৰ সাক্ষী বহন কৰা চুতীয়া ৰাজ্যৰ শেষগৰাকী ৰাণী মৃত্যুঞ্জয়ী আদৰ্শ আৰু বীৰত্বৰে মহীয়ান বীৰাংগনা নাৰী সতী সাধনীৰ ত্যাগ অসমৰ জাতীয় জীৱনৰ এক চিৰস্মৰণীয় অধ্যায়। এইগৰাকী মহীয়সী নাৰীৰ অতুলনীয় স্বদেশ প্ৰেম আৰু আত্ম বলিদানৰ অমৰ গাথাই যুগে যুগে অসমীয়া জাতিক উদ্বুদ্ধ কৰি আহিছে। আজিৰ এই শুভ অনুষ্ঠানত উপস্থিত থাকি মই বীৰাংগনা সতী সাধনীক গভীৰ শ্ৰদ্ধাৰে সৈতে স্মৰণ কৰিছোঁ। সতী সাধনীৰ স্মৃতি যুগমীয়া কৰাৰ মহৎ উদ্দেশ্য আগত ৰাখি অসম চৰকাৰে নিৰ্গঠন কৰা চুতীয়া উন্নয়ন পৰিষদে বীৰাংগনা সাধনীৰ নামেৰে সতী সাধনীৰ জীৱন আধাৰিত এখন বুৰঞ্জীমূলক চলচ্চিত্ৰ নিৰ্মাণ কৰিবলৈ যি পদক্ষেপ লৈছে সেয়া নিঃসন্দেহে এক প্ৰশংসনীয় পদক্ষেপ। আজিৰ এই মঞ্চত চলচ্চিত্ৰখনৰ মুহূৰ্ত আৰু আনুষ্ঠানিক ঘোষণাৰ শুভ মুহূৰ্তত সকলোৰে মাজত উপস্থিত থাকিবলৈ পাই মই গৌৰৱ অনুভৱ কৰিছোঁ। সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ দাবীৰ প্ৰতি সঁহাৰি জনাই চুতীয়া উন্নয়ন পৰিষদে বীৰাংগনা সাধনী নামে এই চলচ্চিত্ৰখনৰ নিৰ্মাণৰ বাবে লোৱা প্ৰচেষ্টাৰ মই আন্তৰিক শলাগ লৈছোঁ। আমি চুতীয়া জাতিৰ উন্নয়ন পৰিষদক 125 কোটি টকাৰ এক বিশেষ এককালীন প্ৰকল্পৰ ঘোষণা কৰিছিলোঁ আৰু ইতিমধ্যে সেই ঘোষণাৰ অধীনত প্ৰায় 50 কোটি টকা চুতীয়া জাতি উন্নয়ন পৰিষদলৈ মুকলি কৰি দিয়া হৈছে। তাৰ জৰিয়তে বিভিন্ন প্ৰকল্প চুতীয়া জাতি উন্নয়ন পৰিষদে গ্ৰহণ কৰিছে আৰু তাৰে এক অংশ হিচাপে আজি বীৰাংগনা সতী সাধনীৰ চলচ্চিত্ৰ এখন নিৰ্মাণৰ বাবেও প্ৰচেষ্টা লোৱা হৈছে। আমি সকলোৱে জানো যে চলচ্চিত্ৰ এটা শক্তিশালী গণমাধ্যম। যোৱা কেইটামান দিনত কাশ্মীৰ ফাইলছ আৰু কেৰেলা ষ্টৰীৰ বিশেষ সফলতাই মানুহৰ মাজত চলচ্চিত্ৰক গণসংযোগৰ মাধ্যম হিচাপে আকৌ নতুন ৰূপত প্ৰতিষ্ঠিত কৰিছে। সতী সাধনীৰ জীৱন, ত্যাগৰ জীৱন, এক বীৰত্বৰ জীৱন আৰু এক প্ৰেৰণাদায়ক জীৱন। কিন্তু বিভিন্ন সময়ত অসমৰ নৱপ্ৰজন্মই এনে বীৰত্বৰ গাথাসমূহৰ যি জ্ঞান, সেই জ্ঞানৰ পৰা বঞ্চিত হৈ অহা আমি দেখা পাওঁ। এই চলচ্চিত্ৰখনৰ জৰিয়তে মই ভাবোঁ যে সতী সাধনীক আমাৰ জাতীয় ইতিহাসৰ মূল স্থানত আকৌ এবাৰ প্ৰতিষ্ঠা কৰাৰ বাবে সহায় কৰিব আৰু নিঃসন্দেহে ই এক প্ৰশংসনীয় পদক্ষেপ ৰূপে আমাৰ চলচ্চিত্ৰ জগত আৰু সমাজ জীৱনত গণ্য হ'ব। 1935 চনত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই জয়মতী চলচ্চিত্ৰৰ জৰিয়তে অসমীয়া চলচ্চিত্ৰৰ
ইতিহাসৰ পাতনি মেলিছিল। অসমীয়া চলচ্চিত্ৰ জয়যাত্ৰা এগৰাকী মহিয়সী নাৰীৰ জীৱন গাথাৰে আৰম্ভ হৈছিল। 1931 চনত শকুন্তলা চলচ্চিত্ৰৰ মাধ্যমেৰে ভাৰতীয় ধ্ৰুপদী সাহিত্যৰ এগৰাকী নাৰীৰ জীৱন কাহিনী তুলি ধৰা হৈছিল। নটসূৰ্য ফণী শৰ্মাৰ পিয়লি ফুকন 1947 চনত কমল নাৰায়ণ চৌধুৰী পৰিচালিত বদন বৰফুকন 1931 চনত মুক্তি লাভ কৰা লাচিত বৰফুকন পৰৱৰ্তী সময়ত নিৰ্মাণ হোৱা নৰকাসুৰ ৰজা হৰিচন্দ্ৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱকে ধৰি মহাপুৰুষ আৰু বীৰ বীৰাংগনা লৈ অসমীয়া চলচ্চিত্ৰ নিৰ্মাণৰ এক সুদীৰ্ঘ ইতিহাস আছে। সেই সুদীৰ্ঘ ইতিহাসৰ লগত মই বিশ্বাস কৰোঁ যে আজি বীৰাংগনা সতী সাধনী নামত নিৰ্মাণ হোৱা ছবিখনে এই গৌৰৱময় ইতিহাসক আকৌ এবাৰ আগুৱাই লৈ যাব। এই বছৰটো আমাৰ বাবে এটা গুৰুত্বপূৰ্ণ বছৰ, কাৰণ এই বছৰটোতে ৰাজ্য চৰকাৰে সতী সাধনীৰ 500 বছৰীয়া স্মৃতি দিৱস পালন কৰিছে। যোৱা কেইটামান দিন আগতে আমি গোলাঘাট জিলাৰ সৰুপথাৰত আনুষ্ঠানিকভাৱে সতী সাধনীৰ 500 বছৰীয়া স্মৃতি দিৱস আয়োজনৰ কাৰ্যসূচীৰ আৰম্ভ কৰিছিলোঁ। মই বিশ্বাস কৰোঁ যে এই বছৰটোত সতী সাধনী আৰু চুতীয়া সাম্ৰাজ্য আৰু চুতীয়া জনগোষ্ঠীৰ বীৰত্ব আৰু সুন্দৰ স্বৰ্ণীল বুৰঞ্জীৰ অধ্যায় আমাৰ জনজীৱনৰ মাজত আকৌ এবাৰ আমি সুন্দৰভাৱে উপস্থাপন কৰিব পাৰিম। যোৱা কেইটামান বিশেষকৈ যোৱা 2 বছৰত অসমৰ ইতিহাসক আমি বিশ্বৰ দৰবাৰত এক সুন্দৰ আৰু ইতিবাচক দৃষ্টিৰে লৈ অহাৰ বাবে নিৰবিচ্ছিন্ন প্ৰচেষ্টা চলাইছোঁ। লাচিত বৰফুকনৰ 400তম জন্ম জয়ন্তীয়ে আমাৰ এই প্ৰচেষ্টাক এক নতুন ৰূপলৈ লৈ গৈছিল। যোৱা কেইদিনমান আগতে 14 এপ্ৰিল তাৰিখে আমি অসমৰ বাপতি সাহোন বিহুক আমি যিধৰণে বিশ্বৰ বুকুত প্ৰতিষ্ঠা কৰিব পাৰিছিলোঁ সেয়াও আমাৰ বাবে এক সফলতা আছিল। আজি ৰাতিপুৱা হংকঙত থকা প্ৰৱাসী অসমীয়া এজনে মোলৈকে ফটো পঠিয়াইছে যে তাৰ এটা বিশেষ হলত আমাৰ অসমৰ ছোৱালীসকলে বিহু নাচাৰ যি দৃশ্য আছিল সেই দৃশ্য টিভি স্ক্ৰীণত দেখুৱাই থকা হৈছে। আজি ৰাতিপুৱাৰ কথা মোক ৰাতিপুৱা মোবাইলত পঠাই দিছিল। চৰাইদেউ স্বৰ্গদেউসকলৰ যি সমাধি আছিলে তাক আমি ইউনেস্কোৰ ৱৰ্ল্ড হেৰিটেজৰ লগত সংযুক্ত কৰাৰ বাবে আমি এক বিশাল প্ৰচেষ্টা চলাইছোঁ। সতী সাধনীৰ 500 বছৰীয়া স্মৃতি দিৱসো আমি অত্যন্ত গাম্ভীৰ্যপূৰ্ণভাৱে তেখেতৰ স্মৃতিক আকৌ এবাৰ অসমৰ জাতীয় জীৱনৰ মূল বিন্দুত প্ৰতিষ্ঠা কৰাৰ বাবে আমি প্ৰচেষ্টা কৰিছোঁ। মই ভাবোঁ যে এনেবোৰ প্ৰচেষ্টাই আমাক নিশ্চয় জাতিটোৰ আমাৰ চহকী ইতিহাসক আকৌ এবাৰ জনসাধাৰণৰ মাজলৈ লৈ যাব। বোলছবিত পুৰণি ইতিহাস ঐতিহাসিক চৰিত্ৰলৈ বোলছবি নিৰ্মাণৰ এক ধাৰা অতীজৰে পৰা আছে আৰু যোৱা কিছুদিনত সেই ধাৰা আৰু বেছি চহকী হোৱা আমি দেখা পাইছোঁ। সম্ৰাট অশোক, মণিকৰ্ণিকা, মহাত্মা গান্ধী, ভগত সিং, মংগল পাণ্ডে আৰু শেহতীয়াকৈ আদি পুৰুষ নামেৰে ৰামায়ণক নতুন ধৰণে নৱপ্ৰজন্মৰ মাজত চিনাকি কৰি দিয়াৰ প্ৰচেষ্টাৰ বিষয়ে আমি সকলো অৱগত। মই ভাবোঁ ঠিক সেইধৰণে আমি অসমৰ জাতীয় জীৱনৰ বীৰ পুৰুষসকলক লৈ বিভিন্ন সময়ত চলচ্চিত্ৰৰ জৰিয়তে নৱপ্ৰজন্মৰ মাজত তেওঁলোকৰ আদৰ্শ জীয়াই ৰখাৰ বাবে আমি প্ৰচেষ্টা হাতত ল'ম। আজিৰ অনুষ্ঠানত মই বহুত দীঘলীয়াকৈ ক'ব বিচৰা নাই। আমি সকলোৱে জানো যে এই 2টা দিন
আমাৰ বাবে অত্যন্ত সুখৰ আৰু কৰুণ দিন। উৰিষ্যাত ট্ৰেইন দুৰ্ঘটনাত 300 জনতকৈও অধিক জনগণৰ মৃত্যুৱে ক'ৰবাত নহয় ক'ৰবাত সকলোতে শোকৰ ছাঁ পেলাইছে। সাধাৰণ অসমীয়া যদি বোলছবি হ'লহেঁতেন তাৰ মুহূৰ্ত অনুষ্ঠানত আজি যোগ দিয়াৰ প্ৰশ্নই নাছিল। কিন্তু সতী সাধনীৰ বীৰত্বৰ গাথা আৰু তাক লৈ আয়োজন কৰা এই অনুষ্ঠানটো যাতে বাধা নোহোৱাকৈ নিৰন্তৰভাৱে আগবাঢ়িব পাৰে তাৰ বাবে এই মুহূৰ্ত অনুষ্ঠানত মই যোগ দিয়াৰ সিদ্ধান্ত লৈছিলোঁ। আপোনালোক সকলোকে পুনৰবাৰ প্ৰণাম জনাই এই মহতো মহিয়ান প্ৰচেষ্টা সফল হওক তাকে কামনা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ।